আজি ক্লাছ টেনৰ বিজ্ঞানৰ দশম শ্ৰেণীৰ পাঠ্যপুথি যিটো আছে, আমি SSLC অৰ্থাৎ মেট্ৰিক পৰীক্ষা 2022ত 100% কমন পৰিব, গোটেই পাঠে মই ডিছকাছ কৰিম, ঠিক আছে? এইকেইটা কুৱেশ্যন মানে প্ৰতিবাৰ আহি থাকে, ৰিপিট হৈয়ে থাকে। চ' কি কি ৰিপিট হয় আমি চাই লওঁ, যে চাওক সববিলাকে আছে, ঠিক আছে? চ' মই ওলাই দিওঁ যে কি কি কুৱেশ্যন ৰিপিট হয়। চ' মই ধৰি লওঁ যদি অধ্যায় 5 মৌলৰ পৰ্যায়িত আৰু শ্ৰেণী বিভাজন যি আছে, চ' ইয়াত কি কি কুৱেশ্যন ৰিপিট হয় তোমালোকে চাই লোৱা। যে ইয়াত মই দি দিওঁ যে ডাইবেৰিয়ান ট্ৰাইব যিটো আছে, এইটো প্ৰতিবাৰে ৰিপিট হয়, যে এই ডাইবেৰিয়ান ট্ৰাইডৰ পৰা প্ৰত্যেকবাৰে কোৱেশ্যন আহে, কনফাৰ্ম আহিবই, ঠিক আছে? চ' স্ক্ৰীণত হোৱাটছএপ নম্বৰ দিছে, এইটো হোৱাটছএপ নম্বৰত কণ্টেক্ট কৰি যি এনচাৰ আছে, PDF আছে, সববিলাক মই PDFত দি দিম হোৱাটছএপত, ঠিক আছে? ফোন নকৰিবা, হোৱাটছএপ কৰিলে হৈ গ'ল, ঠিক আছে? আৰু যদি কিবা জৰুৰী কাম থাকে তেনেহ'লে ফোন কৰিবা। চ' এইটো ডাইবেৰিয়ান ট্ৰাইড প্ৰতিবাৰে আহি থাকে, এইবাৰো আহিব 2022ত, ঠিক আছে? আৰু ভিডিঅ'টো স্কিপ কৰি নাচাব দেই, স্কিপ কৰি চালে গৰমন হৈ যায়। তাৰপিছত এই ইয়াত যিটো আছে যে নিউজিলেণ্ডৰ অষ্টকৰ সূত্ৰ সীমাবদ্ধতা কি কি আছিল, চ' এইটো প্ৰতিবাৰে আহে, এইটো ইম্পৰ্টেণ্ট, 81 পেজত আছে। তাৰপিছত আমি যদি নেক্সট আমি চাওঁ, যদি নেক্সট আমি যদি জীৱন পৰীক্ষাত যদি চাওঁ, জীৱন পৰীক্ষা অৰ্থাৎ চেপ্টাৰ 6 লেচন 6ত জীৱন পৰীক্ষা যি আছে, জীৱন পৰীক্ষাৰ পৰা কি কি ইম্পৰ্টেণ্ট আমি চাওঁ, যে প্ৰতিবাৰে যাতে আহে, যে ভিলাই কি প্ৰতিবাৰে আহে, ঠিক আছে? ভিলাই কি চাওক, পেজ নম্বৰ 100ত আছে, 100ত আছে, যে ভিলাই বুলি কোৱা হয়, যে ক্ষুদ্ৰান্ত বেৰত কিছুমান আঙুলি অদৃশ প্ৰবন্ধক থাকে, এই প্ৰবন্ধকবোৰক ভিলাই বুলি কোৱা হয়। চ' প্ৰতিবাৰ আহে এক্সামত। তাৰপিছত এই 101 পেজত যিটো কুৱেশ্যন দিয়া আছে, যে আমাৰ পাকস্থলীত এচিডৰ ভূমিকা কি আহি থাকে। চ' তাৰপিছত আমি চাই লওঁ পেজ নম্বৰ ঠিক আছে, যে বংশগতি আৰু ক্ৰম বিকাশ যি আছে, মই 8 নম্বৰ 7 নম্বৰ 5 নম্বৰ 1 2 3 4 এইবিলাকৰ ইম্পৰ্টেণ্ট এক্সট্ৰাকৈ দিছোঁ, তথাপি মই যিবিলাক আহে প্ৰত্যেকবাৰে সেইবিলাকে দি আছোঁ, ঠিক আছে? চ' অধ্যায় 9ত যি বংশগতি আৰু ক্ৰম বিকাশৰ কুৱেশ্যন আছে, ইয়াৰ পৰা এইবিলাক আহিব, যে সমস্ত অংগৰ সমবৃত্তি অংগ কাক বোলে, 100% কমন পৰিব, ঠিক আছে? তাৰপিছত যে 146ত আছে, যিটো 146 146 পেজত যিটো দিয়া আছে, লিংগ নিৰ্ধাৰণ চেক্স ডিটাৰমিনেশ্যন 3 নম্বৰ থাকিব, প্ৰত্যেকবাৰে আহে এইটো, এইটো কমন তাৰমানে, ঠিক আছে? এইটো কমন মই কৈছোঁ, তোমালোকে চাই ল'বা, PVS কুৱেশ্যনো চাই ল'বা, যে হয় নহয় মই মিছা কৈ আছোঁ নেকি। তাৰপিছত ইয়াত চাওক, যিটো পেজ নম্বৰ দিয়া আছে, পেজ নম্বৰ 152ত যি দিয়া আছে ওপৰত, সমষষ্ঠ অংগ কাক বোলে, আৰু সমবৃত্তি অংগ এইফালে দিয়া আছে 153 পেজত, এই সমবৃত্তি অংগ, গতিকে এই দুটাৰ মাজত পাৰ্থক্য আহি থাকে প্ৰত্যেকবাৰে। চ' পঢ়ি ল'বা এইটো। তাৰপিছত নেক্সট যদি আমি চাওঁ, যে চোখ আমাৰ মানুহৰ চকু আৰু বাৰেবৰণীয় পৃথিৱী, অধ্যায় 11, ইয়াৰ পৰা কি কি ইম্পৰ্টেঞ্চ আমি এইটো চাই ল'ম, যে ইয়াৰ পৰা মায়'পিয়া কি আহিব, মায়'পিয়া কি, এইটো ইম্পৰ্টেণ্ট, ঠিক আছে? আমাৰ চকুৰ ন্যূনতম দূৰত্ব কি, এইটো প্ৰতিবাৰৰ কুৱেশ্যন, ঠিক আছে? 25 চেণ্টিমিটাৰ আমাৰ ন্যূনতম দূৰত্ব বা চকুৰ নিকট বিন্দু দূৰত্ব, বা যি কোৱা তোমালোকে, দূৰবিন্দু নিকট বিন্দু যি কোৱা, মানে ন্যূনতম দূৰত্ব যিটো, এইটো 25 চেণ্টিমিটাৰ। মায়'পিয়া হাইপাৰমেট্ৰোপিয়া, এইটো ইম্পৰ্টেণ্ট। তাৰপিছত 190 পেজত যি দিয়া আছে, 190 পেজৰ ওপৰত যি দিয়া আছে, যে চকুৰ উপাৰ্জন ক্ষমতা কি, চ' প্ৰতিবাৰে আহে এইটো, যে চকুৰ উপাৰ্জন ক্ষমতা কি, চ' এইটো পঢ়ি ল'ব, ইম্পৰ্টেণ্ট হয়। এনচাৰবোৰ নাথাকিলে মই হোৱাটছএপত কণ্টেক্ট কৰিব, স্ক্ৰীণত উঠিছে নম্বৰটো, এনচাৰবোৰ লৈ ল'ব পাৰিব, ঠিক আছে? চ' ইয়াত চাওক, যে পেৰেছ বায়'পিয়া কাক বোলে, এইটো ইম্পৰ্টেণ্ট, প্ৰতিবাৰে আহে। তাৰপৰা আমি নেক্সট যদি চাওঁ আমি, যে আকাশৰ তৰাবৰ তীৰ ভিৰাই কিয়, এইটো এটা কুৱেশ্যন আহে, অৰ্ডত থাকি যায়, 194ত আছে, যে আকাশৰ তৰাবৰ কিয় তীৰ ভিৰাই, প্ৰতিফলনৰ কাৰণে। চ' এইটো এনচাৰ জানা, মই এনচাৰটো PDFত দি দিছোঁ, চাই ল'বা PDFত, PDFটো নাথাকিলে হোৱাটছএপত কণ্টেক্ট কৰি লৈ ল'বা PDFটো। তাৰপিছত অনুশীলনী যিবিলাক কুৱেশ্যন আছে, এই 1 2 যি মাল্টিপুল চইছ আছে, 4টা কুৱেশ্যন আছে, মানে 4টাকৈ কুৱেশ্যন থাকিব, তাৰ ভিতৰত এটা শুদ্ধ উত্তৰ, সেইবিলাকৰ পৰা এটা থাকিবই, প্ৰতিবাৰে আহে, গতিকে 4লৈকে এনেকুৱা আহিবই। গতিকে এইটো চাবা, এই যে এইটো, যে মহাকাশচাৰী এজনে আকাশৰ ৰং নীলা পৰিৱৰ্তে কলা দেখে কিয়, আমি কি জানো যে আকাশৰ ৰং নীলা, যদি যদি কুৱেশ্যনো আহিব পাৰে যে আকাশৰ ৰং নীলা কিয়, এইটো কুৱেশ্যন আহিব পাৰে, বা এইটো আহিব পাৰে যে মহাকাশচাৰী যি মহাকাশত যায়, তেওঁ আকাশৰ ৰং নীলাৰ পৰিৱৰ্তে কলা কিয় দেখে, ঠিক আছে? তাৰপিছত আমি যদি চেপ্টাৰ 2 অৰ্থাৎ আমি যদি চাওঁ বিদ্যুতৰ কি কি কুৱেশ্যন বাৰ বাৰ ৰিপিট হৈ থাকে, চ' বিদ্যুতত এই মটৰ যিটো আছে, সেইটো কুৱেশ্যন বাৰ বাৰ ৰিপিট হৈ থাকে, মই দেখাই দিম, মটৰ ক'ত গ'ল, মটৰ বৈদ্যুতিক বৈতনিক আগবোলে, এইটো এয়া চাওক, যে
118 পেজত যি দিয়া আছে কোশ্চেন, এই দুটা মেথৰ ভিতৰত এটা মেথ প্ৰতিবাৰে আহে, হয় এইটো আহিব নহ'লে এইটো আহিব, যে 9600 কুলম আধান 1 ঘণ্টাত 50 বিভৱ বেদ মাজেৰে সঞ্চালিত হ'লে উৎপাদিত তাপৰ পৰিমাণ ওলোৱা, নহ'লে এইটো আহিব যে 20 ওম ৰোধৰ এটা বৈদ্যুতিক স্ত্ৰীয়ে 5 এম্পিয়াৰ প্ৰবাহ লয়, 30 ছেকেণ্ডত উৎপন্ন হোৱা তাপৰ পৰিমাণ গণনা কৰা, এই দুটাৰ ভিতৰত এটা প্ৰতিবাৰে ৰিপিট হৈয়ে থাকে। তাৰপিছত আমি চাম এতিয়া যি অনুশীলনীত মাল্টিপুল চইচবোৰ আছে 1, 2, 3, 4, এই 4টা মাল্টিপুল চইচৰ ভিতৰত এটা থাকিবই, প্ৰতিবাৰে ৰিপিট হৈয়ে থাকে। এতিয়া আমি চাম নেক্সট 13 পাঠত কি কি আছে, যে বিদ্যুৎ প্ৰবাহ চুম্বকীয় ক্ৰিয়া, চ' বিদ্যুৎ ইয়াত থাকিব মটৰটো, বিদ্যুৎ প্ৰবাহ চুম্বকীয় ক্ৰিয়াটো আছে যিটো মটৰটো ক'ত বুলি আছে, বৈদ্যুতিক মটৰ কাক বোলে, বৈদ্যুতিক মটৰৰ কাৰ্য ব্যাখ্যা কৰা, চ' এইটো ইম্পৰ্টেণ্ট, ভেৰি ভেৰি ইম্পৰ্টেণ্ট, প্ৰতিবাৰে আহে এইটো, মানে প্ৰতিবাৰে অহা কৈছে এইটো, চ' গতিকে এইটো 3 নম্বৰ থাকি পঢ়ি ল'বা, এইটো এনচাৰটো নোৱাৰিলে মোৰ PDFটো লৈ ল'বা, PDFটোত লৈ পাই যাবা, ঠিক আছে। চ' আহিব যে বৈদ্যুতিক মটৰৰ মূল নীতিটো কি বা মূল নীতি বৰ্ণনা কৰা, 3 নম্বৰ থাকিব। তাৰপিছত আমি যদি চাই লওঁ যে শক্তিৰ উৎস, ঠিক আছে, শক্তিৰ উৎস 14 নম্বৰ পেজত যি আছে, যে আমি 9ম শ্ৰেণীত শিকি আহিছোঁ, যি শিকিছোঁ নাজানো, সব পাহৰি গৈছোঁ, কি আৰু 9ম শ্ৰেণীত, আমি 10ম শ্ৰেণীত নতুনকৈ শিকিম আৰু। পেজ নম্বৰ 234ত যি দিয়া আছে কোশ্চেনৰ ওপৰত, এইটো ৰিপিটেড কোশ্চেন, যে শক্তি ভাল উৎস কি, 1 নম্বৰী কোশ্চেন আহে। তাৰপিছত এইটো ৰিপিটেড কোশ্চেন, যে যদি তুমি আহাৰ গৰম কৰিবলৈ যিকোনো শক্তি ব্যৱহাৰ কৰিবলৈ সক্ষম, তেন্তে কোনটো কৰিবা আৰু কিয়, এইটো ইম্পৰ্টেণ্ট। গতিকে তাৰপিছত আমি তাৰপিছত বায়ু শক্তি কাক বোলে, যে বায়ু শক্তিৰ ওপৰত বৰ্ণনা কৰা 5 নম্বৰ থাকিব, যে বায়ু শক্তি পেজ নম্বৰ 247ত আছে, 247ত আছে। তারপর জীবাশ্ম ইন্ধনের সুবিধা আর অসুবিধাসমূহ কি কি, জীবাশ্ম ইন্ধনের সুবিধা আর অসুবিধা পেজ নম্বর আছে 248ত। তারপরে হয়েছে যে 253 যে আছে, যে তাপীয় শক্তি কি, তাপীয় শক্তি ইম্পর্টেন্ট। তারপর আমি চাম যে অনুশীলনের যে মাল্টিপল চয়েস থাকে, মাল্টিপল চয়েস তো মিস নকরিবা, পড়িবাই, মাল্টিপল চয়েসবোর সেম টু সেম হুবহু আহে, ঠিক আছে, 1 নম্বর 2, 3 যি মাল্টিপল চয়েস আছে পড়িবা, হুবহু আহিব। আৰু এই এইবাৰ এইটো ইম্পৰ্টেণ্ট, যে 8 নম্বৰটো ইম্পৰ্টেণ্ট, যে এটা আদৰ্শ শক্তি উৎসৰ গুণসমূহ কি কি, এইটো ইম্পৰ্টেণ্ট পড়িবা এইটো। তাৰপিছত 15 নম্বৰ চেপ্টাৰ এতিয়া আমি চাম, যে 15 নম্বৰ চেপ্টাৰ কি কি ইম্পৰ্টেণ্ট আছে, চ' 15 নম্বৰ চেপ্টাৰত যে যদি পৰিৱেশ কাক বোলে বা এনভাইৰনমেণ্ট কাক বোলে, এইটো 1 নম্বৰ আহিব এইটো, ঠিক আছে। তাৰপিছত মই তোমালোকক দেখাই দিওঁ, হুবহু কমন পৰিব, যে বিয়োজক কাক বোলে, বিয়োজক পেজ নম্বৰ 258ত আছে, বিয়োজক কাক বোলে, পঢ়ি ল'বা এইটো, যিটো এইটো 5 নম্বৰী কোশ্চেন, এইটো আহিব যে 261ত যি কোশ্চেন দি আছে, যে পৰিস্থিতি তন্ত্ৰ বিয়োজকৰ ভূমিকা কি, চ' এইটো ইম্পৰ্টেণ্ট, পঢ়ি ল'বা এইটো। তাৰপিছত আমি নেক্সট চাম যে অনুশীলনী, যি লাষ্ট চেপ্টাৰ আছে, অৰ্থাৎ 16 চেপ্টাৰত যি অনুশীলনী আছে, অনুশীলনীৰ ওপৰত কেইটামান কোশ্চেন আছে, অৰ্থাৎ 264 পেজত ওপৰত যিবিলাক কোশ্চেন আছে, এইটো 1 নম্বৰটো ইম্পৰ্টেণ্ট, যে অজন কি আৰু ই কোন পৰিস্থিতি তন্ত্ৰত কেনেদৰে প্ৰভাৱ পেলায়, 3 নম্বৰ থাকিব। চ' গতিকে আচ্ছা অনুশীলনীত কি কৈছোঁ মই, যে মাল্টিপল চইচবোৰ ইম্পৰ্টেণ্ট, মাল্টিপল চইচবোৰৰ পৰা আহিব, একো বনাই নাহে, যে তলত উল্লেখ কৰা কোনবিধ কেৱল জীৱ নিম্নকৰণৰ পদাৰ্থ থাকে, গতিকে কোনটোত থাকে, 1, 2, 3, 4, 1, 2, 3, এই 3টা মাল্টিপল চইচত আছে, গতিকে এই 3টা পঢ়ি ল'বা। আৰু যি 7 নম্বৰ আছে, এই 7 নম্বৰটো ইম্পৰ্টেণ্ট, মই যি দিছোঁ যে আমি সৃষ্টি কৰা জীৱ অনিম্নকৰণ পদাৰ্থবিলাকৰ পৰা আমাৰ কি কি সমস্যা হ'ব পাৰে, চ' এইটো ইম্পৰ্টেণ্ট। চ' মই যি দিলোঁ এইকেইটা পঢ়িবা, ঠিক আছে, আৰু এই বায়'লজিকেল মেগনিফিকেশ্যন অৰ্থাৎ জৈৱিক বিৱৰ্ধন কি, এইটো ইম্পৰ্টেণ্ট, পঢ়িবা। চ' এইখিনি আৰু ছায়েন্সৰ যি 16টা চেপ্টাৰ আছে, 16টা চেপ্টাৰৰ মই ইম্পৰ্টেণ্টখিনি দি দিলোঁ, যিবোৰ প্ৰতিবাৰে আহে, এইখিনিটা পঢ়িলে তোমালোকে মানে 90ৰ ভিতৰত 70 নম্বৰ এনেই পাই যাবা, ট্ৰাষ্ট মি, এইবিলাকেই আহে। চ' এইখিনি যিটো ভাল লাগে লাইক কৰি দিবা, বাই বাই, টেক কেয়াৰ।